নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল মোৰ হাতৰ আখৰলৈ ছাত্ৰ ছাত্ৰীসকল আজি অসম জাতীয় বিদ্যালয়ৰ তৃতীয় শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ লেসন নম্বৰ 13 ডু ইট ইয়োৰছেল্ফ পাঠটিৰ অসমীয়াত আলোচনাৰ লগতে প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰিবলৈ বিচাৰিছোঁ গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে কোনো স্কিপ নকৰি ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই যাবা আৰু প্ৰশ্নৰ উত্তৰসমূহ ধুনীয়াকৈ বহীত লিখিবা তেন্তে পলম নকৰি পোনে পোনে মূল ভিডিঅ'টোলৈ আগবাঢ়িছোঁ ডু ইট ইয়োৰছেল্ফ তুমি এইটো নিজে কৰা মানসী এণ্ড ফৰিদা আৰ ফ্ৰেণ্ডছ মানসী আৰু ফৰিদা বান্ধৱী দে ষ্টাডি ইন দ্য ছেইম স্কুল সিহঁতে একেখন স্কুলতে পঢ়ে দে আৰ অলছ' নাইবাৰ্ছ তেওঁলোক ওচৰ চুবুৰীয়াও চ' দে অলৱেজ গ' টু স্কুল টুগেডাৰ সেয়ে সিহঁতে সদায় একেলগে স্কুললৈ যায় ওৱান ডে এদিনাখন ফৰিদাই কৈছে ইন ফ্ৰণ্ট অফ মানসীজ হাউচ মানসীৰ ঘৰৰ সন্মুখত থাকি ফৰিদাই কৈছে মানসী হাৰি আপ মানসী সোনকাল কৰা উই উইল বি লেট ফৰ স্কুল আমাৰ স্কুললৈ পলম হ'ব মানসী ৱেইট এ মিনিট এক মিনিট অপেক্ষা কৰা she puts on her shoes তাইৰ জোতাযোৰ পিন্ধি লৈছে and comes out আৰু ওলাই আহিছে both মানসী and ফৰিদা walk very fast মানসী আৰু ফৰিদাই দুয়ই বৰ বেগাই খোজ কাঢ়িছে and reach school আৰু স্কুল উপস্থিত হৈছে they are tired তেওঁলোকে ক্লান্ত হৈছে মানসী wakes up late মানসী দেৰিকৈ সাৰ পায় and so she is always late for school আৰু সেয়ে তাই সদায় স্কুলত পলম হয় ফৰিদা asks her ফৰিদাই তাইক কৈছে to be punctual সময়ৰ কাম সময়ত কৰা then they can walk comfortably তেতিয়া তেওঁলোকে আৰামেৰে খোজ কাঢ়িব পাৰিব অৰ্থাৎ সময়ৰ কাম যদি সময়ত কৰিব পাৰো তেতিয়াহ'লে তেওঁলোকে আৰামেৰে খোজ কাঢ়িব পাৰিব The class teacher enters the classroom শ্ৰেণী শিক্ষকজনে শ্ৰেণীত প্ৰৱেশ কৰিছে He takes the attendance তেওঁ উপস্থিতি লৈছে Then he checks the uniform তেতিয়া তেওঁ ইউনিফৰ্মবোৰ চাইছে and nails of everyone আৰু প্ৰত্যেকৰে নখবোৰ পৰীক্ষা কৰি চাইছে টিচাৰ শিক্ষকজনে কৈছে মানসী why are your shoes so dirty মানসী তোমাৰ জোতাযোৰ কিয় ইমান অপৰিষ্কাৰ মানসী sorry sir দুঃখিত ছাৰ my mother has not cleaned it মোৰ মায়ে এইটো চাফা কৰা নাছিল টিচাৰ শিক্ষকজনে কৈছে but you must do it yourself কিন্তু তুমি তোমাৰ এইটো নিজেই কৰিব পাৰা looking at all the students সকলোবিলাক ছাত্ৰ ছাত্ৰীলৈ চাই শিক্ষকজনে কৈছিল listen children ল'ৰা ছোৱালীবিলাক শুনা you must try to do your work yourselves তোমালোকৰ নিজৰ কাম কৰিবলৈ চেষ্টা কৰিব লাগে you can clean your study table তুমি তোমাৰ পঢ়া টেবুলখন চাফা কৰিব লাগে wash your dishes তোমাৰ বাচন ধুব লাগে clean your shoes তোমাৰ জোতা পৰিষ্কাৰ কৰিব লাগে and also help your parents আৰু তোমালোকৰ মা দেউতাকো সহায় কৰিব লাগে in doing the household chores ঘৰৰ কাম কৰিবলৈ অৰ্থাৎ তুমি তোমাৰ পঢ়া টেবুলখন চাফা কৰিব লাগে তোমাৰ বাচন ধুব লাগে তোমাৰ জোতাবোৰ চাফা কৰিব লাগে আৰু তোমাৰ মা দেউতাকো ঘৰৰ কামৰ ক্ষেত্ৰত সহায় কৰিব লাগে ফৰিদা I always do my work yourself sir তেতিয়া ফৰিদাই কৈছে মই সদায় মোৰ নিজৰ কাম কৰোঁ মহাশয় টিচাৰ ভেৰি গুড বৰ ভাল কথা
মানসী এতিয়া মানসীয়ে কৈছে I will also do my work myself from today sir আজিৰ পৰা মই মোৰ নিজৰ কাম মই নিজেই কৰিম মহাশয় টিচাৰ উইথ এ স্মাইল তেতিয়া শিক্ষকজনে এটা হাঁহি মাৰি কৈছিল দ্যাটছ লাইক এ গুড গাৰ্ল সেইটো ভাল ছোৱালীৰ দৰে হ'ব ফৰিদা Sometimes I sweep মাজে সময়ে মই চাফা কৰোঁ the floor মজিয়াখন and আৰু water the plants also আৰু গছ-গছনিত পানী দিওঁ ছাৰ মহাশয় অৰ্থাৎ ফৰিদাই কৈছে মাজে সময়ে মই মজিয়া চাফা কৰোঁ আৰু গছতো পানী দিওঁ মহাশয় টিচাৰ শিক্ষকজনে কৈছে ইটছ ইম্পৰ্টেণ্ট এইটো বৰ দৰকাৰী টু বি ইণ্ডিপেণ্ডেণ্ট ফ্ৰম চাইল্ডহুড শিশুৰ পৰাই স্বাধীনতা হোৱাটো ইউ অল শুড অলছো হেল্প তোমালোক সকলোৱে সহায় কৰিব লাগে এণ্ড টেক কেয়াৰ আৰু যত্ন ল'ব লাগে অফ ইটছ আদাৰ ইজনে সিজনক ইন দ্য ফেমিলি পৰিয়ালৰ অল দি ষ্টুডেণ্টছ তাৰপিছত সকলোবোৰ ছাত্ৰই কৈছিল চিয়'ৰ ছাৰ নিশ্চয় ছাৰ টিচাৰ শিক্ষকজনে কৈছে গ্ৰেট বৰ ভাল কথা নাও লেটছ ষ্টাৰ্ট আৱাৰ লেচন এতিয়া আমাৰ পাঠ আৰম্ভ কৰোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইখিনি আছিল ডু ইট ইয়ৰ চেল্ফ পাঠটিৰ অসমীয়াত আলোচনা এতিয়া আহা আমি এই পাঠটিৰ প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰোঁ এক নম্বৰত আছে এনচাৰ দি ফলোয়িং কুৱেশ্যনছ ইন দ্য কমপ্লিট চেণ্টেন্সেছ তলৰ প্ৰশ্নসমূহৰ উত্তৰ কৰা সম্পূৰ্ণ বাক্যত এক নম্বৰ আছে হু আৰ ফ্ৰেণ্ডছ কোন কোন বন্ধু বা বান্ধৱী এনচাৰ মানসী এণ্ড ফৰিদা আৰ ফ্ৰেণ্ডছ মানসী আৰু ফৰিদাই বন্ধু বা বান্ধৱী বি নম্বৰ হোৱাই ইজ মানসী অলৱেজ লেট ফৰ স্কুল মানসীৰ কিয় সদায় স্কুলত পলম হয় এনচাৰ মানসী ৱাকছ আপ লেট ইন দ্য মৰ্ণিং এণ্ড চ' চি ইজ লেট ফৰ স্কুল মানসীয়ে ৰাতিপুৱা পলমকৈ সাৰ পায় সেয়ে মানসী সদায় স্কুলত পলম হয় চি নম্বৰ হোৱাট ডাজ দি ক্লাছ টিচাৰ চেক শ্ৰেণী শিক্ষকজনে কি চেক কৰিছে এনচাৰ দি ক্লাছ টিচাৰ চেকছ দ্য ইউনিফৰ্ম এণ্ড নেইলছ অফ এভৰিৱান শ্ৰেণী শিক্ষকজনে ইউনিফৰ্ম আৰু প্ৰত্যেকৰে নখ পৰীক্ষা কৰিছে ডি নম্বৰ হু চুইপছ দ্য ফ্ল'ৰ এণ্ড ৱাটাৰ্ছ দি প্লেণ্টছ চামটাইমছ কোনে মজিয়া চাফা কৰে আৰু গছত মাজে সময়ে পানী দিয়ে এনচাৰ ফৰিদা চুইপছ দ্য ফ্ল'ৰ এণ্ড ৱাটাৰ্ছ দি প্লেণ্টছ চামটাইমছ ফৰিদাই মজিয়া চাফা কৰে আৰু মাজে সময়ে গছত পানী দিয়ে দুই নম্বৰত আছে ৰাইট ট্ৰু অৰ ফল্ছ সঁচা নে মিছা লিখা এ নম্বৰ মানসী এণ্ড ফৰিদা আৰ নেইবাৰ্ছ মানসী আৰু ফৰিদাই ওচৰ চুবুৰীয়া হয় এইটোৰ এনচাৰ হ'ব ট্ৰু বি নম্বৰ মানসী আস্ক ফৰিদা টু বি পাংচুৱেল মানসীয়ে ফৰিদাক সময়ৰ কাম সময়ত কৰিব কৈছে এইটোৰ এনচাৰ হ'ব ফল্ছ চি নম্বৰ দি টিচাৰ চেকছ দ্য ইউনিফৰ্ম এণ্ড নেইলছ অফ এভৰিৱান শিক্ষকজনে ইউনিফৰ্ম আৰু প্ৰত্যেকৰে নখ পৰীক্ষা কৰিছে এইটো ট্ৰু ডি নম্বৰ ফৰিদা ডাজ হাৰ ৱাৰ্ক হাৰছেল্ফ ফৰিদাই তাইৰ নিজৰ কাম নিজে কৰে এইটোৰ এনচাৰ হ'ব ট্ৰু এতিয়া আহিছোঁ গ্ৰামাৰ এণ্ড ইউজেছ এ নম্বৰ লুক এট দি ফলোয়িং চেণ্টেন্সেছ তলৰ বাক্যসমূহ চোৱা এক নম্বৰত আছে দেয়াৰ ইজ এ বুক অন দি টেবুল টেবুলৰ ওপৰত এখন কিতাপ আছে দুই নম্বৰ দেয়াৰ ইজ এন আপেল ইন দ্য বাস্কেট খৰাহিটোত এটা আপেল আছে
3 নম্বৰ there are 5 balls in the basket. বাস্কেটত 5টা বল আছে। 4 নম্বৰ there are 2 boxes on the table. মেজৰ ওপৰত 2টা বাকচ আছে। 5 নম্বৰ there are 2 people in the room. ৰুমৰ ভিতৰত 2জন মানুহ আছে। We start a sentence with there to show existence of something or someone. আমি বাক্য এটা আৰম্ভ কৰোঁ দেয়াৰেৰে কিবা বস্তু থকা বা কোনো মানুহ থকা দেখুৱাবলৈ। এতিয়া এক্টিভিটি 1 লৈ আহিছোঁ। Make 5 sentences from the following table. তলৰ টেবুলখনৰ পৰা 5টা বাক্য তৈয়াৰ কৰা। 1 নম্বৰ there is a ball under the table. টেবুলৰ তলত এটা বল আছে। 2 নম্বৰ there is an orange on the plate. প্লেটত এটা কমলা আছে। 3 নম্বৰ there is a dog in front of the house. ঘৰৰ সন্মুখত এটা কুকুৰ আছে। 4 নম্বৰ there are 5 students in the room. ৰুমৰ ভিতৰত 5জন ছাত্ৰ আছে। 5 নম্বৰ there are 2 pens in the pen stand. কলমদানিত 2টা কলম আছে। তাৰপিছত বি নম্বৰ look at the following sentences. তলৰ বাক্যসমূহলৈ চোৱা। অদিতি may I come in ma'am? অদিতিয়ে কৈছে মহাশয়া মই সোমাব পাৰোঁনে? টিচাৰ yes come in. হয় সোমাই আহা। ঋষিকা may I go to the washroom ma'am? মহাশয়া মই ৱাছৰুমলৈ যাব পাৰোঁনে? টিচাৰ yes but return quickly. হয় কিন্তু সোনকালে উভতি আহিবা। ঋষিকা okay ma'am. ঠিক আছে মহাশয়া। In the above sentences ওপৰৰ বাক্যসমূহত may is used to take permission. may শব্দটোৱে অনুমতি লোৱাৰ কাৰণে ব্যৱহাৰ কৰা হৈছে। তাৰপিছত টিচাৰে কৈছে can you sing মনোজ? মনোজ তুমি গান গাব পাৰানে? মনোজ no ma'am. নহয় মহাশয়া I cannot. মই গাব নোৱাৰোঁ। but my friend ৰচন can. কিন্তু মোৰ বন্ধু ৰচনে গাব পাৰে। টিচাৰ তাৰপিছত শিক্ষকজনে কৈছে ৰচন there will be a function next week. ৰচন অহা সপ্তাহত এখন ফাংচন হ'ব। can you sing? তুমি গাব পাৰিবানে? ৰচন yes ma'am. হয় মহাশয়া I can sing. মই গাব পাৰোঁ। in the above sentences ওপৰৰ বাক্যসমূহত can is used. can শব্দটোৱে ব্যৱহাৰ কৰা হয় to show দেখুৱাবলৈ ability সক্ষমতা to do something কিবা বস্তু অৰ্থাৎ কিবা এটা কাম কৰিবলৈ সক্ষমতা বুজাবলৈ can শব্দটো ব্যৱহাৰ কৰা হয়। এতিয়া আমি এক্টিভিটি 2 লৈ আহিছোঁ। 1 নম্বৰ fill in the blanks with may oblique may not or can oblique can not. may নাইবা may not আৰু can নাইবা can notৰে তলৰ খালী ঠাইসমূহ পূৰ কৰা। 1 নম্বৰ I dash speak Hindi. ইয়াৰ খালী ঠাইত হ'ব can. 2 নম্বৰ she dash go to the school today because she is ill. ইয়াৰ খালী ঠাইত হ'ব cannot. she cannot go to the school today. তাই আজি স্কুললৈ যাব নোৱাৰে because she is ill কাৰণ তাই অসুখ হৈছে। 3 নম্বৰ ৰিমা's mother dash sew frocks. ইয়াৰ খালী ঠাইত হ'ব can. ৰিমা's mother can sew frocks. ৰিমাৰ মাকে ফ্ৰক চিলাব পাৰে। 4 নম্বৰ dash you cook. ইয়াৰ খালী ঠাইত হ'ব can you cook. তুমি ৰান্ধিব পাৰানে? 5 নম্বৰ dash I sit down. ইয়াৰ খালী ঠাইত হ'ব may I sit down. মই বহিব পাৰোঁনে? 6 নম্বৰ dash I take your book. ইয়াৰ খালী ঠাইত হ'ব can I take your book. মই তোমাৰ কিতাপখন ল'ব পাৰোঁনে? তাৰপিছত 2 নম্বৰত আছে make 5 sentences from the following table. তলৰ টেবুলখনৰ পৰা 5টা বাক্য
তৈয়াৰ কৰা। 1 নম্বৰ I can dance মই নাচিব পাৰোঁ। 2 নম্বৰ I can drive a car মই গাড়ী চলাব পাৰোঁ। 3 নম্বৰ May I open the window মই খিৰিকীখন খুলিব পাৰোঁনে? 4 নম্বৰ Can she play on the violin তাই ভায়োলিন বজাব পাৰেনে? 5 নম্বৰ Mr. Das cannot drive a car শ্ৰীযুত দাসে গাড়ী চলাব নোৱাৰে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল ডু ইট ইয়ৰছেল্ফ পাঠটিৰ অসমীয়াত আলোচনা আৰু প্ৰশ্ন উত্তৰ ইমানখিনি আছিল। ভিডিঅ'টো কেনেকুৱা পালে? যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক কমেণ্ট কৰিবা আৰু তোমালোকৰ বন্ধুবৰ্গৰ মাজলৈ শ্বেয়াৰ কৰিবা। আৰু যিসকল মোৰ চেনেলটোলৈ নতুনকৈ আহিছা অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল ন'টিফিকেশ্যন প্ৰেছ কৰিবা যাতে মই দিয়া পৰৱৰ্তী ভিডিঅ'বোৰ তোমালোকৰ ন'টিফিকেশ্যনত গৈ পায়। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। পুনৰ লগ পাম নতুন ভিডিঅ'লৈ। ধন্যবাদ।